আজি আমাৰ অসমীয়া মহিলা মঞ্চ শিৱসাগৰ জিলা সমিতিলে আমাৰ শিৱসাগৰতে অৱস্থিত হৈ থকা চাউলুং চুকাফা মাল্টি স্পেচিয়েলিটি হস্পিটেলৰ তাতে কৰ্মৰত হৈ থকা প্ৰায় 37 গৰাকী নাৰ্ছে আমাক এটো এটা লিখিত অভিযোগ দিছিলে যে তেওঁলোকৰ যিগৰাকী মেট্ৰন তেওঁৰ মানে তেওঁৰ মানসিক অত্যাচাৰত তেওঁ ইতিমধ্যে 22 গৰাকী ছোৱালীয়ে চাকৰি এৰি গুচি যাব লগা হৈছে আৰু তেওঁলোকে যিখিনি এতিয়া কৰ্ম কৰি আছে তেওঁলোকেও বহুত মানে হাৰাশাস্তিৰ সন্মুখীন হৈছে গতিকে এই বিষয়টো তেওঁলোকে মেনেজমেণ্টক জনাইছিলোঁ বুলি কৈছে কিন্তু একো তেনেকুৱা সুদুত্তৰ নাই পোৱা সেইকাৰণে তেওঁলোকে আমাক যিহেতু এটা লিখিত অভিযোগ দিছিলে সেই লিখিত অভিযোগটোৰ ভিত্তি কৰি পেলাই আজি আমি আমাৰ জিলা শিৱসাগৰ জিলা প্ৰশাসনৰ আমাৰ জিলা উপায়ুক্ত মহোদয়ক আমি এখন স্মাৰকপত্ৰ প্ৰদান কৰোঁ আৰু এই বিষয়টো এটা উচিত তদন্ত হওক আৰু আমাৰ অসমীয়া খিলঞ্জীয়া ছোৱালী কেইজনীয়ে ন্যায় পাওক কিবা অসুবিধা পাইছে যদি সেইখিনি নাইকিয়া হওক আৰু যিহেতু এই হস্পিটেলখন আচলতে আমাৰ শিৱসাগৰবাসী অকল কোনোবা নিৰ্দিষ্ট কোনোবা ব্যক্তি বা সংগঠনৰ বুলি নহয় আমাৰ সমগ্ৰ শিৱসাগৰ জিলাখনৰ প্ৰতিজন মানুহৰ আচলতে এটা বহুতদিনীয়া দাবী আছিলে যে আমাৰ ইয়াত এখন ভাল হস্পিটেল হওক আৰু সেই সূত্ৰে হস্পিটেলখন হৈ উঠিছে আৰু আমাৰ ওচৰ পাজৰ আমাৰ ছোৱালীকেইজনীয়ে ইয়াতে কাম কৰি যদি আমাৰ যি মানে নিজৰ স্বাৱলম্বিতাৰ এটা হেৰি তেওঁলোকে পাইছে কৰিব গতিকে তাত যদি কিবা অসুবিধাৰ সন্মুখীন হৈছে সেইটো আমি আমাৰ অসমীয়া মহিলা মঞ্চ এইটো বিচাৰোঁ যে এই কথাখিনি আচলতে এটা উচিত তদন্ত হ'ব লাগে আৰু তেওঁলোকে যিখিনি অসুবিধা পাইছে অসুবিধাখিনি নাইকিয়া হ'ব লাগে সেইটোৱে আমাৰ দাবী আৰু আমি বিচাৰোঁ যে এই বিষয়টো জিলা প্ৰশাসনে ভালকৈ চাওক চালি জাৰি চাওক আৰু যদি প্ৰয়োজন হয় তেতিয়াহ'লে জিলা প্ৰশাসন আৰু তেওঁলোকৰ মেনেজমেণ্টৰ লগত আমাৰ এখন মানে বৈঠকো যদি তেওঁলোকে ইয়াত অনুষ্ঠিত কৰিব পাৰে তেতিয়াহ'লে আমি তাৰ কাৰণে মানে সাজু আছোঁ তেওঁলোকৰ লগত আমি একেলগে বহি পেলাই এই বিষয়টো আলোচনা কৰিবলৈ আমি বিচাৰিম।